Namaskar, guys. আমি আজি আহিছিলোঁ USTM লৈ এসিভার অ্যাওয়ার্ডৰ প্ৰগ্ৰাম এটা লৈ আৰু মই লগত আছিল মাধুৰ্য নমস্কাৰ এতিয়ালৈকে প্ৰগ্ৰামটো আৰম্ভ হোৱা নাই আৰম্ভ হোৱাৰ আগে আগে এই অঞ্চলটোৰ মানে USTMৰ পৰিৱেশটো কিছু অলপ আপোনালোকক দেখাবলৈ বিচাৰিছোঁ তেনে আহক আমি ভিডিঅ'ৰ আগলৈ যাওঁ মই এতিয়া থিয় হৈ আছোঁ আপোনাৰ USTMৰ চেণ্ট্ৰেল অডিটৰিয়াম চেণ্ট্ৰেল টেণ্ডেঞ্চি কৰিছিলোঁ মেজাৰ অফ চেণ্ট্ৰেল টেণ্ডেঞ্চি পাই আছোঁ যে ষ্টেটিষ্টিক্সৰ ডাটা মিন মেডিয়ান মোড আহি গৈছে এইটো মানে এতিয়া মই থিয় হৈ আছোঁ USTMৰ চেণ্ট্ৰেল অডিটৰিয়ামৰ সন্মুখত এইফালে পাহাৰ এইফালেও পাহাৰ মাজতে দুই এটা বিল্ডিং একদম মনোৰম দৃশ্য আপুনি একবাৰ আহিলে ইয়াতে আপোনাৰ চাই থাকিব মন যাব এইয়া আপোনাৰ আছে এমনিটি চেণ্টাৰ এইফালে বেলেগ এটা বিল্ডিং আৰু মাজত এয়া অলপ মানে ৰোড মাজত এই ৰাস্তাইদি আপুনি আহিব পাৰে USTMলৈ 9 মাইল বুলি কয় জেগাখিনি 9 মাইলৰ পৰা এই জেগাটোৱেদি এনেকৈ উঠি আহি আপুনি ইয়াত আহিব পাৰে চেণ্ট্ৰেল অডিটৰিয়ামলৈ এতিয়া আমি অডিটৰিয়ামৰ ভিতৰত প্ৰৱেশ কৰিছিলোঁ আৰু জানিব পাৰিছিলোঁ স্বাধীন প্ৰতিদিন গোষ্ঠীৰ কিছু চমু আভাস প্ৰতিজন অসমীয়াৰ মন মগজুত স্থান পালে স্বাধীনৰ প্ৰতিটো শব্দই নতুন সাহিত্যিক কল্পকাৰ সাংবাদিকৰ সপোনবোৰ যোগ হ'ল সেই মানুহজনৰ সপোনৰ সৈতে বহুত ঘটনা পৰিঘটনাৰ সাক্ষী হৈ লোৱা স্বাধীনৰ সফলতাত আৰু এটি সপোনে উপ দিলে 1995 মানুহজন এতিয়া অভিজ্ঞ প্ৰতিটো দিনৰ সাক্ষী প্ৰতিটো খবৰৰ দাবী প্ৰতিটো পুৱাৰ শক্তি প্ৰতিদিন লাহে লাহে দায়িত্ব পাতি সমাজ নীতি ৰাজনীতিৰ অবিচ্ছেদ্য অংগ হৈ পৰিল স্বাধীন প্ৰতিদিন গোষ্ঠী চোকা কলম তুলবাৰ গতি তথাপিও থমকি নৰল প্ৰতিদিন
2008 চনত লিংকা বুক অফ ৰেকৰ্ডৰ সৰ্বাধিক প্ৰচলিত বাতৰি কাকত হিচাপে অভিলেখ গঢ়িলে প্ৰতিদিনে জড়িত হল সাহিত্য সাৰথী আৰু মহিলাৰ সৌন্দৰ্য আৰু ৰূপৰ দলিল নন্দিনী প্ৰতিদিন সাতখৰি নন্দিনীৰ অভিজ্ঞতাৰে ভৰপূৰ মানুহজনৰ মনত আন এটি সপোনে পাহ ল'লে প্ৰিণ্ট মিডিয়াৰ অপূৰ্ব নিদৰ্শন ইলেক্ট্ৰনিক মিডিয়ালৈ সম্প্ৰসাৰণ হ'ল আৰু জন্ম হ'ল প্ৰতিদিন তাৰ পৰিৱৰ্তিত সময় সামাজিক মাধ্যমতো সবল আত্মপ্ৰকাশ আৰম্ভ প্ৰতিদিন ডিজিটেল সমীন প্ৰতিদিন গোষ্ঠীৰ পৰিয়ালৰ পৰা প্ৰতি বছৰে শ্ৰেষ্ঠজনলৈ আগবঢ়োৱা হয় অনুষ্ঠানটিৰ যোগেদি প্ৰাক্তন ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ অসম প্ৰীতিৰ বিষয়ে জানিব পাৰিলোঁ নিঃশব্দ সদা ও গঙ্গা তুম গঙ্গা বহতী হো কবি কবি মানে এনালাইজ কিয়া উনকে গীত কো কি আখির ভূপেন হাজারিকা জি কহনা ক্যা চাহতে দেখো উসমে বাদ মে জো উনহোনে বাত কহি থি ও এক প্যারা ওর স্টেজা জোড়া থা উসমে কাহা থা অনপড় জন অক্ষরহীন অনগিন জন খাদ্য বিহীন নেত্র বিহীন দীক্ষ মৌন হো ক্যুঁ ফির ভি গঙ্গা তুম বহতী হো ক্যুঁ ওর উসকা জো অভিপ্রায় মানে লগায়া কি শায়দ উনহোনে গঙ্গা পর সওয়াল কিয়া আজ তক মুঝে সাহিত্য কে ক্ষেত্র মে কোই ব্যক্তি এসা নহীঁ মিলা জিসনে প্রকৃতি পর উঙ্গলি উঠাই হো উঙ্গলি উনহোনে ভি নহীঁ উঠাই লেকিন উনকি হিম্মত তো দেখিয়ে और उन्होंने ये कहा था कि गंगा तुम्हारी बहने की पृथ्वी पर बहने की सार्थकता तभी है जब ये अनपढ़ जन इस भारत भूमि पर अनपढ़ जन अक्षरहीन अनगिन जन खाद्य विहीन नेत्र विहीन और दीक्ष मौन ये लोग ना रहे और ये मुझे लगता है उन्होंने पूरे देश के लिए देश के नेताओं के लिए देश पूरे देश के समाज के कार्यकर्ताओं के लिए एक एजेंडा सेट किया था हिमाचल यमुना गंगा उच्चल जलधि तरंगा तव शुभ नामे जागे तव शुभ आशीष मागे
चाहे तब जय गाथा जन गण मंगल दायक जय हे भारत भाग्य विधाता जय हे जय हे जय हे जय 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 हे